মূল্য বৃদ্ধিৰ সময়তে অসম চৰকাৰে পুনৰ আকৌ বিদ্যুতৰ মাচুল যি বৃদ্ধি কৰিছে, তাৰ প্ৰতিবাদতে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশমৰ্মে আজি আমি ডিগবৈতো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। এই প্ৰতিবাদস্থলীৰ পৰাই অসম চৰকাৰক আমি দাবী জনাইছোঁ যে অতি শীঘ্ৰে তেওঁলোকে অত্যাৱশ্যকীয় সামগ্ৰীৰ যি মূল্য বৃদ্ধি, তাৰ লগতে এই বৰ্ধিত বিদ্যুৎ মাচুল অতি শীঘ্ৰে হ্ৰাস কৰক, অন্যথা কিন্তু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে অনাগত দিনত বৃহৎ আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ব। বিশেষকৈ আমাৰ ডিগবৈ অঞ্চলত যিটো লোডশ্বেডিঙৰ সমস্যা সমাধানৰ কাৰণে আগতে ডিগবৈ IOCL কৰ্তৃপক্ষই বিদ্যুৎ যোগান ধৰিছিলে, এই ক্ষেত্ৰত কিন্তু কি হ'ল আমি ভিতৰৰ কথাটো নাজানো, কিন্তু মাজতে তেওঁলোকে এতিয়া বন্ধ কৰি ৰাখিছে। এই ক্ষেত্ৰত যিহেতু আমাৰ এই সমষ্টিৰ পৰাই কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়া আছে, কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী, তেখেতক IOCL কৰ্তৃপক্ষৰ যে শোধনাগাৰৰ কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰি ডিগবৈ ৰাইজৰ যিটো লোডশ্বেডিং সমস্যা সমাধানৰ কাৰণে পুনৰ সেই শোধনাগাৰৰ যিটো বিদ্যুৎ যোগান ধৰিছিলে সেইটো বাহাল ৰাখিবলৈ আমি দাবী জনাইছোঁ। জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশমৰ্মে সমগ্ৰ অসমৰ লগতে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ ডিগবৈতো আমি কেন্দ্ৰীয় বিদ্যুৎ মাচুল বৃদ্ধিৰ প্ৰতিবাদত আজি আমি এই শক্তিমন্ত্ৰী পুষ্পলিকা দাস কৰি আমি ইয়াৰ তীব্ৰ প্ৰতিবাদ কৰিছোঁ। আৰু আমি ইয়াকে ক'ব বিচাৰিছোঁ যে আজি এই উৎসৱৰ বতৰত বিভিন্ন ধৰণৰ বস্তু আজি দাম বাঢ়ি গৈছে, বজাৰত মানুহৰ মধ্যবিত্ত পৰিয়াল আজি চলিবলৈ অসুবিধা হৈ গৈছে, তেনে সময়তে বিদ্যুতৰ পুনৰ বৃদ্ধি কৰি মানে জনসাধাৰণৰ যি মানে অসুবিধা পেলাইছে তাক আমি তীব্ৰ প্ৰতিবাদ জনাই আমি আজি এই প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। ডিগবৈত আগতে IOCL কাৰেণ্ট দিছিলে, এতিয়া নিদিয়া হ'ল, বস্তুটো কি আপোনাৰ কেনেদৰে চাইছে ডিগবৈত? এই বস্তুটো আগতেতো দিছিলে কিন্তু আজিকালি দিয়া নাই, কি কাৰণে দিয়া নাই এইটো তেওঁলোকে গম পাব। কিন্তু আমি যিহেতু আমাৰ ইয়াৰ সাংসদ যিহেতু পেট্ৰলিয়াম মিনিষ্টাৰো হয়, আৰু এই ৰিফাইনেৰীখনক তেওঁ বাধ্য কৰাব পাৰে যে আজি ডিগবৈবাসীৰ ৰাইজক বিদ্যুৎ যোগান ধৰিবৰ কাৰণে, কিন্তু কি কাৰণে তেলী ডাঙৰীয়া এইটো কৰা নাই আমি এইটো বুজিব পৰা নাই। কিন্তু আমি দাবী জনাওঁ আজি প্ৰতিবাদ কাৰ্যসূচীৰ জৰিয়তে যে অতি সোনকালে ডিগবৈবাসীৰ ৰাইজক IOCL যিটো মানে শোধনাগাৰটো কৰ্তৃপক্ষৰ পৰা যিটো মানে বিদ্যুৎ যোগান ধৰা আছিলে সেইটো অতি শীঘ্ৰে বাহাল কৰাত আমি দাবী জনাইছোঁ।